ঢুলিয়াই কান্ধ ঢোল তুলিছে, প্ৰশিক্ষকে প্ৰশিক্ষণ দি আছে বিহুৱতীক। আৰু আহি পালে আমাৰ হেঁপাহৰ বহাগ, কুলি কেতেকীয়ে বিনালে কচৰ ডালে ডালে। বসন্তৰ আগমনৰ লগে লগে এতিয়া ঢুলীয়া নাচনী গাঁতত নাই, আমি অসমীয়া বিহুতে বলীয়া। আৰু সেইবাবে বিশেষ বিহু কৰ্মশালাৰ আয়োজন কৰিছে বঙাইগাঁৱৰ মানিকপুৰত। হয়, মানিকপুৰ আকাশ গোষ্ঠী উদ্যোগত চলি আছে বিনামূলীয়া বিহু কৰ্মশালা মানিকপুৰত। প্ৰশিক্ষক হিচাপে আছে সুনীল দাস, ৰঞ্জিত দাস, পম্পী নাথ, মাইনু দাস, পৰাগমণি পাটগিৰি, হিতস্মিতা ৰায়, মধুস্মিতা ৰায়। আৰু তেওঁলোকে প্ৰশিক্ষণ দি আছে ছাত্ৰ ছাত্ৰীসকলক। 3, 4 আৰু 5 এপ্ৰিলত চলিব এই বিশেষ বিনামূলীয়া বিহুৰ কৰ্মশালা। নিন্তু ৰায়ৰ তত্ত্বাৱধানত তথা আকাশ গোষ্ঠীৰ সহযোগত হৈ থকা এই বিশেষ বিহুৰ কৰ্মশালাৰ আৰম্ভণিৰ প্ৰাক মুহূৰ্তত প্ৰশিক্ষকসকলক এককখনকৈ ফুলাম গামোচাৰে সম্বৰ্ধনা জনায়, আৰু তাৰপিছতে তেওঁলোকে বিহুৰ কৰ্মশালা মুকলি কৰে। তস্মৈ শ্রী গুরুবে নমঃ। ওম সরস্বতে মহাভাগে বিদ্যে কমলরোসনি, বিশ্বরূপে বিশালাক্ষী, বিদ্যাং দেহি নমস্তুতে। প্রচণ্ড বৰষুণকো নেওচি ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে এই বিশেষ বিহুৰ কৰ্মশালাত। অভিভাৱকসকলে পূৰ্ণ সহযোগ কৰে আকাশ গোষ্ঠীৰ উদ্যোগত হোৱা এই বিশেষ বিহুৰ কৰ্মশালাত। উল্লেখযোগ্য যে বিহু কৰ্মশালাত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ বৰঙণি সংগ্ৰহ কৰা নাই, সম্পূৰ্ণ বিনামূলীয়াকৈ এই বিশেষ বিহুৰ কৰ্মশালা আয়োজন কৰিছে মানিকপুৰ আকাশ গোষ্ঠীয়ে। আৰু সেইবাবে মানিকপুৰৰ সকলোৱে শলাগিছে মানিকপুৰ আকাশ গোষ্ঠীক। আশা কৰা হৈছে মানিকপুৰ আকাশ গোষ্ঠীয়ে মানিকপুৰত এক সাংস্কৃতিক পৰিৱেশ সৃষ্টি কৰাত বিশেষ অৰিহণা যোগাব। হেকুলি মুটিক লগ পাই ৰঙালীক লগে লৈ কলিয়া পৰতে ৰহিলা। দুই নম্বৰৰ এই চুলজাৰটোৰ ওপৰত যাতে হাতখন নাযায়, হাতখন যাতে এই চুলজাৰৰ ওপৰত মানে এনেকুৱা ওপৰত গুচে হাতখনে।